নির্বাচনের প্রাক্ষণত কংগ্রেস নেত্রীর ফেসবুক হ্যাক। মহিলা কংগ্রেসের সভানেত্রী মীরা বরঠাকুরের ফেসবুক একাউন্ট হ্যাক করা হল। বৃহস্পতিবারে ফেসবুক হ্যাক হওয়ার সন্দেহ প্রকাশ করেছে মীরা বরঠাকুরে। ফেসবুক হ্যাক হওয়ার পিছত আরক্ষীর কাক চাপিছে কংগ্রেস নেত্রীগী। ঘটনা সন্দর্ভত মীরা বরঠাকুরের এজাহার দাখিল। নির্বাচন প্রাক্ষণত ফেসবুক হ্যাক করা হয়েছে মীরা বরঠাকুরের। পৰা 14 তাৰিখৰ পৰা মোৰ ফেচবুক পেজ আৰু ফেচবুক একাউণ্টটো একচুৱেলি কোনোবা দুষ্টচক্ৰ হেক কৰিছে জনমানসত যাতে মোক সেৱা কৰিবৰ কাৰণে। মই সেইটো লৈ পেলাই ইমান চিন্তিত নহয়, কাৰণ ৰাইজে ভালকৈ জানে, হেকাৰসকলেও ভালকৈ জানে। কিন্তু এইটো এটা কোনোবা দুষ্টচক্ৰই কৰিছে। মই ইতিমধ্যে চাইবাৰ ক্ৰাইমত এটা ৰিপৰ্ট কৰিছোঁ, কেছ দিছোঁ, গুৱাহাটীগাঁও থানাত দিছোঁ, ফেচবুকলৈ লিখিছোঁ, AICC মই ITCL জনাইছোঁ, অসমৰ ITCL জনাইছোঁ। গতিকে মোৰ বিশ্বাস যে ফেচবুকে আকৌ সেইটো ৰিকভাৰী কৰিব। মোৰ এটাতে মই চিন্তিত যে মই আজি ফেচবুক মোৰ যিকেইটা পেজ আছিলে এই পেজকেইটাত যথেষ্ট মই মানে খুব শক্তিশালীভাৱে মই তাত মোৰ গোটেই এক্টিভিটিবিলাক তাত আছিলে। গতিকে কোনোবাই চাগে নিৰ্বাচনৰ আগত গোটেই পেজবিলাক হেক কৰি পেলাই আকৌ নতুনকৈ এটা মই এতিয়া প্ৰফাইল খুলিবলগীয়া হ'লে এইটো একে শিশু অৱস্থাৰ পৰা ডাঙৰ কৰিব লাগিব। সেইটোতে মই চিন্তিত। বাকী সেইকাৰণে মই আশা ৰাখিছোঁ যে যিমানেই শক্তিয়ে দুষ্ট শক্তিয়ে মোৰ পিছত নালাগক কিয়, মই মানসিকভাৱে বহুত শক্তিশালী এগৰাকী মহিলা। গতিকে মই কেতিয়াও মানসিকভাৱে ভাগি নপৰোঁ। শীঘ্ৰে আলফা স্বাধীনক আলোচনালৈ অনাৰ ইংগিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। আলফা স্বাধীনৰে আলোচনা সন্দৰ্ভত লোৱা হ'ব ৰাইজৰ মতামত, ৰাইজৰ সৈতে আলোচনা কৰি লোৱা হ'ব পদক্ষেপ। জংঘলৰ পৰা আহি পৰেশ বৰুৱাই বিকাশৰ চিন্তা কৰক বুলি মন্তব্য কৰি বিকাশৰ কথা চিন্তা কৰাৰ এইটোৱে উচিত সময় বুলি অভিহিত কৰে মুখ্যমন্ত্ৰীয়ে। ইফালে আলোচনাপন্থী আলফাৰ সৈতেও আলোচনা শীঘ্ৰে সমাপ্ত হ'ব বুলি প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আলোচনাপন্থী আলফাৰ লগত এখন চুক্তি ৰূপায়ণৰ বাবে ইতিমধ্যে আগবাঢ়ি যোৱা হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়, ৰাজ্য চৰকাৰ আৰু আলোচনাপন্থী আলফাৰ সৈতে বিভিন্ন লালি আলোচনা অনুষ্ঠিত হৈছে। এই আলোচনা খুব সোনকালে সমাপ্ত হ'ব বুলি মই আশা কৰিছোঁ। আনহাতে এই আলোচনাপন্থী আলফাৰ লগত চুক্তি হৈ যোৱাৰ পৰৱৰ্তী পৰিৱেশত আমি সকলো ৰাইজে বহি কি ধৰণে স্বাধীন আলফাৰ লগত আলোচনা কৰিব পাৰোঁ তাৰ বিষয়ে চিন্তা চৰ্চা কৰিব লাগিব। মই পৰেশ বৰুৱাক মোৰ এইটো স্বভাৱে নহয়, মই সকলোকে মৰ্যাদা সন্মানেৰে সৈতে কথা বতৰা পাতো। অসমত গ্ৰেনেড বোম এইবিলাক হ'লে অলপ মনটো বেয়া লাগে, এইটো বেলেগ কথা। বাকী সকলোৰে সন্মানীয়, মইতো সকলোকে কৈ আছো যে অসমক যদি আমি ভাল পাওঁ, এইটোৱে সময় যে উভতি আহি আমি অসমৰ বিকাশৰ বাবে আমি যাতে অৱদান আগবঢ়াওঁ। মই এইবিলাকত কমেণ্ট দিব খোজা নাই, মই মুখ্যমন্ত্ৰী হয়, গতিকে মই মোৰ কামটোহে জানো। কাকপথাৰৰ দিৰাকত নিয়াৰ দল উপস্থিত। 22 নৱেম্বৰত কপাতলী আৰ্মি কেম্পৰ সমীপত হোৱা গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত তদন্ত কৰিছে নিয়াৰ দলটোৱে। গ্ৰেনেড বিস্ফোৰণ আৰু গ্ৰেনেড উদ্ধাৰ হোৱা কণ্ঠেশ্বৰ চেতিয়াৰ ঘৰতো অভিযান চলাইছে। তিনিচুকীয়াৰ পিছত যোৰহাটৰ সেনা চাউনীৰ গেটত সংঘটিত হৈছিল বিস্ফোৰণ। বিস্ফোৰণৰ পিছতে নিয়াৰ তদন্তৰ কথা ঘোষণা কৰিছিল DGP জি পি সিঙে। ইতিমধ্যে যোৰহাটত নিয়াৰ দলে অনুসন্ধান কৰি আজি তিনিচুকীয়াৰ দিৰাকত অনুসন্ধান চলাইছে। মুখ্যমন্ত্ৰী, অসম আৰক্ষীৰ সঞ্চালক প্ৰধান আৰু আলফা স্বাধীনৰ সেনাধ্যক্ষৰ মুখ চুপতিয়ে অসমৰ উন্নয়ন সাধন নকৰে। দুয়োপক্ষৰ এনে তৰল মুখ চুপতিৰ মাজত নিৰাপত্তা নোহোৱা হৈছে। শিৱসাগৰত এই ভাষ্য দিছে বিধায়ক অখিল গগৈ। ঋণৰ ওপৰত ঋণ লোৱা চৰকাৰে অসমৰ কি উন্নতি সাধন কৰিছে, যিখন অসমত এতিয়াও খেতিয়কে কৃষিকাৰ্যৰ বাবে বৰষুণৰ ওপৰত নিৰ্ভৰ কৰিব লাগে, বৰষুণ নহ'লে ভেকুলি বিয়া পাতিব লাগে, সেইখন অসমত চৰকাৰী পক্ষ আৰু আলফা স্বাধীনৰ দৰে সংগঠনৰ মুখ চুপতি কোনো কাৰণত গ্ৰহণযোগ্য নহয় বুলি ভাষ্য প্ৰদান কৰিলে অখিল গগৈ। ৰাইজৰ মাজত ৰাইজৰ দল কাৰ্যসূচীৰে শিৱসাগৰ সমষ্টিত নতুনকৈ যোগ হোৱা আমগুৰি সমষ্টিৰ অংশৰ প্ৰতি পঞ্চায়তত অভিযান চলোৱাৰ প্ৰতি অংশত পঞ্চায়তত অভিযান চলোৱাৰ মাজতে ৰাজ্যৰ শেহতীয়া পৰিস্থিতিক লৈ মন্তব্য কৰিলে বিধায়ক অখিল গগৈ। সেনাপ্রধান আৰু অসমৰ মুখ্যমন্ত্ৰীৰ মুখ চুপতি, DGP আৰু আলফাৰ মুখ চুপতি, এইবিলাকে একো ভাল মানে ইংগিত বহন নকৰে। মানে চুপতা চুপতিয়ে এখন দেশৰ কোনো উন্নতি নহয়। গতিকে আমি সকলোৱে মিলি অসমখনৰ উন্নয়নৰ কাৰণে,
আর প্রতিটি জাতি জনগোষ্ঠীর সম উন্নয়নের কারণে আমি সকলে একলগে কাম করা দরকার। আমি এতিয়াও বরষুণের কারণে বতর ভাল করব লাগে, বরষুণ দিব লাগে পথারত খেতির কারণে, এতিয়াও আমি ভেকুলির বিয়া পাতিবলগীয় রাজ্য। তেনেকুৱা এখন রাজ্যত এনেকুৱা ধরনের মুখ চুপতি মরা, এনেকুৱা অর্থহীন বাগাড়ম্বর বকবাজ, এইবিলাক বন্ধ হব লাগে। এইবিলাকৰ চুপতি আমার কোনো উন্নয়ন নকরে। মই ভাবো যে আমি সকলে মিলি রাজ্যখনৰ উন্নয়নের কারণে কাম করব লাগে, তার বাহিরে অন্য কোনো কথা পাতি থাকি একো লাভ নাই। রহাত মেট্রো রেলের রাষ্ট্র ঘাইপথ অবরোধ, ব্যবসায়ী সন্থা আর শতাধিক লোকের প্রতিবাদত উত্তাল হয়ে পড়ল রহার রাজপথ। পথ দুর্ঘটনায় এজন ব্যবসায়ীর মৃত্যুর পিছতে ক্ষুব্ধ হয়ে পড়ে রহার ব্যবসায়ী সন্থা। শনিবার নিশা রাষ্ট্রীয় পথর উপর সংঘটিত হয়েছিল এই ভয়ঙ্কর দুর্ঘটনাটি। স্থানীয় এজন ব্যবসায়ী আর তার কর্মচারীজনে স্কুটিরে ঘাইপথ পার হবলে লতে এখন বালেনো বাহনে প্রচণ্ড খুন্দা মারে দুর্ঘটনাটি ঠিকাতে মৃত্যু হয়েছিল মোহাম্মদ ইজাজ আনসারী নামের এজন ব্যবসায়ী, আহত হয়েছিল আরিফ নামের কর্মচারীজন। আর এই ঘটনা কেন্দ্র করে আজি মৃতদেহলৈ পথ অবরোধ করে ক্ষুব্ধ ব্যবসায়ী আর স্থানীয় রাইজে। ইপিনে প্রতিবাদের সময়তে চিকিৎসাধীন অবস্থায় মৃত্যু হয় আহত কর্মচারীজনের। এই খবর পর পিছতে অধিক উত্তেজিত হয়ে পড়া প্রতিবাদকারী সকল আনহাতে পথ অবরোধ করে সাব্যস্ত করা প্রতিবাদের ফলত বহু সময় ধরে আবদ্ধ হয়ে পড়ে শ শ বাহন। পরবর্তী সময় আরক্ষী প্রশাসনের লোক উপস্থিত হয়ে আলোচনায় মিলিত হওয়ার পিছতে প্রতিবাদকারী প্রত্যাহার করে পথ অবরোধ।